গোটেইখন গাঁৱৰ ৰাইজে প্ৰতি বছৰে যি পৰম্পৰা অনুসৰি তেওঁলোকে গাঁৱৰ ৰাইজে একেলগে গৰুক নোৱাই আহিছে আৰু আজিও দেখিবলৈ পোৱা গৈছে একেই পৰিৱেশ। আজি গৰু বিহু দিনটোত আমি উপস্থিত থকা এইখন পৰমপুৰ গাঁৱৰ নদীত তেওঁলোকে গা ধুৱাইছে, এখন যি শিশুসকল ওলাইছে বিহু বিহু হুঁচৰি গাইছে, লগতে যি লাও খা বেঙেনা খা বছৰে বছৰে বাঢ়ি যায় এনেধৰণে যি পৰম্পৰা, এই পৰম্পৰা অনুসৰি তেওঁলোকে গৰু গা ধুৱাই ধোৱা দেখিবলৈ পোৱা গৈছে। আমি দেখুৱাইছোঁ পৰিৱেশটো আৰু আমি যাম, গাঁৱৰ লোকসকল আছে যিহেতু পৰম্পৰা অনুসৰি গাঁৱৰ ৰাইজে এই ধৰণে তেওঁলোকে গৰুক নোৱা যি গৰুক গা ধোৱা যি পৰ্ব কৰি আহিছে আমি তেওঁলোকৰ পৰা আমি জানিম। যে দাদা, যিহেতু আপোনালোকৰ গাঁৱৰ যি ধুমধামেৰে ওলাই আহে বহাগৰ বিহু বুলি ক'লে, গৰু বিহু বুলি ক'লে যি গৰুক নোৱাবৰ কাৰণে কি ক'ব, কেনেকুৱা ভাল লাগিছে? আচলতে আমি এই মানে এই বিহুটো আমি ৰঙালী বিহুটো এই বিহু দিনাখন গৰু বিহু বিহু আজি গৰু বিহু আজি গৰু বিহু দিনাখন তাৰমানে আমি এইটো প্ৰত্যেক বছৰে পালোঁ, কিন্তু যোৱা বছৰ আমাৰ কৰোণাৰ কাৰণে অলপ মানে এটা বিজুতি ঘটিল। গতিকে এইবাৰ আকৌ আমাৰ এই উলহ মালহ গোটেই ৰাইজে মিলি বৰমপুৰ সৰু উতলাসুৰ ৰাইজে মিলি একেলগে আমি মানে পালন কৰিছোঁ এইটো গৰু বিহু পালন। গাঁৱৰ কিমান লোক আছে আপোনালোকে এইটো কিন্তু গাঁৱৰ এইটো নোৱানৈ বুলি কয়, এইটো আমি এইটো নোৱানৈ আমাৰ ওচৰৰে এই আমাৰ সীমা বৰতল আৰু সৰু উতলাৰ আমাৰ এইটো মেইন সীমা এইটো বৰমপুৰ, আমাৰ এইটো বৰমপুৰ টু পাৰ হ'ল বৰমপুৰ, গতিকে আমি গোটেই বৰমপুৰ ৰাইজে আমি এইটো পালোঁ একেলগে। বিহু বুলি কোৱাৰ লগে লগে ডেকা গাভৰু হওক বুঢ়া হওক শিশু হওক সকলোৰে মন উখল মাখল হৈ পৰে আৰু আজি গৰু বিহুৰ আৰম্ভ হোৱাৰ লগে লগে বিহুৰ যি উৎসাহ আনন্দ আৰম্ভ হৈ গ'ল আজিৰ পৰা। হয়, এই সুযোগতে আপোনালোকৰ চেনেলৰ জৰিয়তে প্ৰথমতে মই সমূহ অসমবাসীলৈ বিহুৰ আন্তৰিক শুভেচ্ছা আৰু অভিনন্দন জ্ঞাপন কৰিছোঁ। বিহু বুলি ক'লে আচলতে আপুনি কোৱাৰ দৰে সকলোৰে গা মন নাচি উঠে আৰু দেখিছে আপোনালোকে আমাৰ নদীৰ পাৰত নৈপৰীয়া মানুহ যেতিয়া আমি সকলোৰে ৰাইজৰ উলহ মালহ আপুনি দেখিছে আৰু আজি গৰু বিহুৰ দিনা প্ৰথম আমাৰ কাৰ্যসূচী হিচাপে আমি গৰু গা ধোৱাৰ পৰম্পৰাই আমি দিনটোৰ শুভাৰম্ভণি কৰোঁ। সকলো ৰাইজে এনেকৈ মিলি আমি নদীৰ পাৰত আনন্দ উপভোগ কৰোঁ আৰু এনেদৰে আমাৰ আৰম্ভণি হোৱাৰ লগে লগে আমাৰ গোটেইখিনি বিহু আমি সম্পূৰ্ণভাৱে আমি খুব ধুনীয়াকৈ আমি দেখুৱাইছে। এয়া মংগলদৈ বৰমপুৰ গাঁৱৰ নোৱা নদীৰ দৃশ্য আৰু নোৱা নদীৰ ধৰণে গৰু গা ধুৱাইছে আৰু এফালে যদি গৰু গা ধুৱাইছে আনফালে বিহু তেওঁলোকে পৰিৱেশন কৰিছে। আমি বিহুৰ মাজলৈকে যাব বিচাৰিছোঁ। ধন্যবাদ নৱজ্যোতি। আৰু বাতৰিত এইখিনিতে সময় হৈছে বাণিজ্যিক বিৰতিৰ।